আজি চহৰতম স্বাধীনতা দিৱস। এই স্বাধীনতা দিৱসৰ সকলোকে শুভেচ্ছা জনালোঁ। তো আজি দেৰি নকৰি আজিৰ ভিডিঅ'টোলৈ যাওঁ। আজিৰ ভিডিঅ'টো দেখুৱাবলৈ গৈ আছোঁ মোৰ ফ্ৰেণ্ড এজনৰ। তেওঁ কি কৰিছে, এখন ফাৰ্ম কৰিছিল লোকেল মুৰ্গীত। তেওঁ নিজকে স্বনিৰ্ভৰশীল কৰি তুলিছে। চাওক, মই আপোনালোকৰ আগত দেখুৱাইছোঁ এই ফাৰ্মখন। খুব সুন্দৰকৈ তেওঁ যতন কৰি এই চৰাইবিলাক পুহিছে আৰু তেওঁ নিজৰ নিজকে তেওঁ কি কৰিছে, এজন আত্মনিৰ্ভৰশীল হিচাপে তেওঁ আত্মনিৰ্ভৰশীল হৈছে। চাওকচোন, মই দেখুৱাইছোঁ এই ফাৰ্মখন। এই চকুতে জনাওঁ যে তেখেতৰ এটা ইউটিউব চেনেল আছে, মোৰ চেনেলৰ ডিচক্ৰিপশ্যনত লিংক থাকিব, আপোনালোকে গৈ চাব পাৰে। এই চকুতে জনাওঁ যে আপোনালোকৰ ওচৰত যদি তেনেকুৱা ধৰণৰ ঠাই, মন্দিৰ বা যিকোনো ঠাই দেখুৱাব পৰা বা ভাল ঠাই আপোনালোকে মোক হোৱাটছএপৰ জৰিয়তে দিব পাৰে, আৰু লগতে মই আপোনালোকৰ চেনেলটো প্ৰমোশ্যন কৰি দিবলৈ যত্ন কৰিম। তো চাওক আজিৰ এই ভিডিঅ'টো, চাওকচোন কি সুন্দৰকৈ তেওঁ যত্ন কৰিছে। এয়া চাওক, প্ৰায় 200টামান ইয়াতে লোকেল মুৰ্গী আছে। এই মুৰ্গী বিক্ৰী কৰি তেওঁ ঘৰ চলাই আছে আৰু লগতে তেওঁ নিজকে আত্মনিৰ্ভৰশীল কৰিছে। এয়া হ'ল তেওঁৰ এখন ফাৰ্ম, আৰু তেওঁ মাহেকত এটা ভাল উপাৰ্জন লাভ কৰে এই ফাৰ্মখনৰ জৰিয়তে। আৰু এই ফাৰ্মখনৰ জৰিয়তে তেওঁৰ পৰিয়ালটো সম্পূৰ্ণভাৱে চলাই আছে। চ' আপোনালোকেও এই ফাৰ্মৰ জৰিয়তে নিজকে স্বনিৰ্ভৰশীল হৈ তুলিব পাৰে। চাওক, মই দেখুৱাইছোঁ এই ফাৰ্মখন। সেয়া চাওক, সেয়া চাওক, এই তেওঁ নিজেই আধাৰ দি আছে এই ফাৰ্মখন। সেয়া চাওক, তো ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব, শ্বেয়াৰটো খুব ইম্পৰ্টেণ্ট। আজিলৈ ইমানেই।